Hi everyone, welcome back to my YouTube channel Pinky Food and Blog. Ole apnoluko sokoluke adoroni janaisu friend. Aji moi bohut dinor mon aku eta khub sadharon simple recipe loi apnolukor usole ahisu. Hetu hoise kothal guti pitika. Apnoluke khaine na khai baro. Kothal guti bibhinno type ot khua jay ba sokole khai thake. Eneko ebar pitika postut kori khabosun. Ki je kom apnol goriyar khuad mane ekdom কি কম আৰু জিভাতেই লাগি থাকে ইমান ভাল লাগে তাৰ কাৰণে ইয়া কেটেমান কঠাল গুটি লৈছো দেখিছেই নিশ্চয় মই ডালিতে দিছিলো ডালি অলপ লাগি আছে আৰু ডালি দিলে ভাল লাগে কাৰণে অকমান ইয়াতে মই এড কৰি দিম ডালি আৰু এটো একদম অপচনাল হয় আপোনালোকে ইচ্ছা কৰিলে নিদিয়াকেও বনাব পাৰে মানে ডালি অকল কঠাল গুটি কইলে হল আৰু ইয়াতে দিছো দুইটামান পদুনা পাত দুইটামান মান ধনিয়াৰ পাত কুটি দিছো দেখিছেনে এইখিনি আৰু এটা পকা এটা কেঁচা জলকীয়া এনেকৈ মই কুটি লৈছোঁ আৰু পিঁয়াজ এটা মিডিয়াম সাইজৰ কুটি লৈছোঁ আন্তাস মতে লৈছোঁ নিমখ সোৱাদ অনুসৰি এটুকুৰা নেমু এটুকুৰা যিটুকুৰা মই এতিয়া থৈ দিছোঁ দুটা শুকান জলকীয়া ভাজি লৈছোঁ আৰু দালিখিনিও ইয়াতে মই এড কৰি দিম এই পিটিকাটো সকলোৱে বনাব জানে চাগে বহুতে হয়তো খাইছেও বনাই পেলাই তথাপিতো ভাবিলো যে মই যিহেতুকে বনামে তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ আৰু সিজোৱা পিঁয়াজ কটা এইবোৰ দেখাই নাথাকিলোঁ কাৰণ সকলোৱে এইবিলাক জানেই ভিডিঅ'টো বহুত বেছি দীঘল হৈ যায় সেইকাৰণে তো এতিয়া মই ইয়াতে ব্যৱহাৰ কৰিম আৰু এটা বস্তু যিটো ৰবিহনে পিটিকা আধৰুৱা সেইটো হৈছে সৰিয়হৰ তেল আৰু সৰিয়হৰ তেল ডাঙৰ বটলৰ পৰা মই ভৰোৱা নাই যিমানখিনি আছে এইখিনিয়ে লৈছোঁ অলপ দিলেই হ'ব এতিয়া মই কঠাল গুটিখিনি ধুনীয়াকৈ হাতৰে এনেকৈ ভাঙি ল'ম হাতৰে পিটিকাটো বনালে ইয়াৰ সোৱাদ দুগুণ হৈ যায় আপোনালোকে বাৰু এইটো জানেনে এইটো কমেণ্টত জনাবচোন যে আপোনালোকে কেনেকৈ মানে সুবিধা হয় চামুচৰে পিটিকাটো বনাবলৈ অসুবিধা পাওঁ মই আৰু হাতৰে বনালে আৰু কঠাল গুটিটো অলপ টান দেখিছেনে অলপ হেঁচি হেঁচি পেলাই আমি ভাঙি ল'ব লাগিব এইয়া কুকাৰত দুই তিনিটা চিটি মাৰি সিজাই লৈছোঁ দাইলৰ লগত তথাপিতো কঠাল গুটিটো কোনোবাটো অকণ টান হৈ আছে ঠিক এনেকৈ গোটেই গুটিখিনি মই ভাঙি লওঁ তো ফ্ৰেণ্ড ধুনীয়াকৈ মই ভাঙি ললোঁ দেখিছে আপোনালোকে এতিয়া ইয়াতে মই শুকান জলকীয়াকেইটা এনেকৈ ভাঙি দিম আপোনালোকে জলকীয়া কমাই খালে কমাই দিব আমাৰ ঘৰত আমি যিহেতুকে ডাঙৰ ডাঙৰ তিনিটা মানুহ আমাৰ ঘৰত জ্বলাটো পচন্দ কৰোঁ সেইকাৰণে অকণমান বেছিকৈ ব্যৱহাৰ কৰিছোঁ আৰু শুকান জলকীয়াটো ভাজি দিলে যিকোনো পিটিকা খাই খুবেই ভাল লাগে এতিয়া ইয়াতে দি দিম সৰিয়হৰ তেল অলপ আৰু লগতে নেমু টুকুৰ লৈ লৈছিলোঁ চেপি দিম অলপ চেপিছোঁ কাৰণ নেমুৰ অলপ টেঙা টেঙা ভাৱটো আহিলে ভাল লাগিব আৰু এতিয়া মই গোটেইখিনি বস্তু ধুনীয়াকৈ মিক্স কৰিম তেতিয়াহে আমাৰ পিটিকাটো বনি যাব এনেকৈ জলকীয়াখিনিও ভাঙি দিম আৰু কোনে কোনে এনেকুৱা ধৰণৰ পিটিকা খাই ভাল পায় কমেণ্টত জনাবলৈ কিন্তু একেবাৰে নাপাহৰিব আমি কি ক'ম আৰু আমি অসমীয়া কিন্তু বৰ্তমান বেংগলী কিন্তু মানুহৰ জীৱন আমি এবাৰেই পাইছোঁ খায়ো ভাল পাওঁ খুৱায়ো ভাল পাওঁ ঠিক এনেধৰণৰ ৰেচিপিবিলাক আমি কেতিয়াও পাহৰিব নোৱাৰোঁ খাই এইবিলাক খুবেই ভাল লাগে যিমানেই যি মাছ মাংস নাথাকক কিয় ইয়াৰ সোৱাদ কিন্তু কেতিয়াও আমি নাপাহৰোঁ নহয় জানো মোৰ মনৰ মতামতটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ মনৰ মতামতটো মোৰ লগত কমেণ্টত জনাব আৰু এইখিনি ভালকৈ মই ধুনীয়াকৈ পিটিকাটো ভাজি লওঁ তো ফ্ৰেণ্ড এয়া চাওক মোৰ কঠাল গুটিৰ পিটিকাখন একদম প্ৰস্তুত হৈ গ'ল কাৰ বাৰু লোভ লাগিছে দেখি পেলাই এই পিটিকাখন মই ষ্টীলৰ থালখন ল'লোঁ পিটিকাখন কৰিবলৈ সুবিধা হ'ব বুলি এতিয়া মই বেলেগ এটা বাটিত ধুনীয়াকৈ আৰু অকণমান ভাল লাগিবৰ কাৰণে সজাই লওঁ তাৰপিছত আকৌ আপোনালোকক দেখাই আছোঁ তো ফ্ৰেণ্ড এয়া চাওক কি ধুনীয়াকৈ মই বাটিত পিটিকাটো লৈ পেলাই মই অকণমান ধনিয়া পাত ওপৰৰ পৰা কাটি দিছোঁ আৰু কাটি পিনে অকণমান ওপৰত নেমুৰে আৰু অলপ এটা পকা জলকীয়াৰে এইধৰণে গাৰ্নিছ কৰি দিছোঁ
আর অলপ বলে যুক্ত এটা মানে ইয়াতে দিম এইয়া আমর আচারর এই মো পুরোনা আমর আচার ইয়ারে অকমান তেল এনে পিটিকাটার উপর দি দিম ইয়ারপর ইয়ার টেস্ট আর দুগুণে ভাল লাগব ভাল লাগিব। চাও কি ধুনিয়া লাগিছে আর কি ধুনিয়া লাগার লগতে এই পিটিকাখন মানে একদম কি লোভনীয় হয় নহয় একদম খালে এনেকুয়া ধরনের পিটিকা অকমান হলে ভাতকিটা আর একুই নালাগে মই এনেকয়ে খাই খুব ভাল পাও আর এনেকয়ে কঠাল গুটির পিটিকাটো বনায় খাইয়ে থাকো একদম সাধারণ সিম্পল রেসিপি আপনার লগত শেয়ার করলো। আর ফ্রেন্ড ভিডিওটি যদি ভাল লাগে আপনাদের প্লিজ এটা লাইক করব কারণ আমি ভিডিওবিল বহুত কষ্ট করিয়ে বনাও ইমান ভাল ভিডিও দিব নয় চেষ্টা করছো ভালকে বনাবলে কিন্তু আপনাদের লাইক একবারে নকরে ভিডিওটি চাই গুছি যায় কিন্তু প্লিজ লাইক এটা করব আপনার এটা লাইকে আমাক উৎসাহিত করে ভিডিওটি করবর কারণে সেই কারণে এটা লাইক করব আর যিসকলৰ ভাল লাগে তো কমেন্ট বক্সত কমেন্ট করে জানাবলে একবারে নাপাহরিব আর যিসকলে নতুনকে চ্যানেলটোলে আহিছে ভিডিওবিলাক চাই যদি ভাল লাগে চ্যানেলটো প্লিজ সাবস্ক্রাইব করে লব আর কাষতে থাকা বেল আইকনটো প্রেস করে দিব যাতে আহিবলগিয়া ভিডিও নোটিফিকেশন সমূহ পাই যায়। মই এনেকৈ আপোনালোকক এবাৰ উঠাই এনেকৈ দেখাইছো আজিলে তেনেহলে আহিলো খুব সোনকালে অন্য এটা রেসিপি নথবাটো ব্লগ লৈ আকৌ আপোনালোকৰ মাজলৈ আহিম। বাই বাই।